টংলাত অনুষ্ঠিত চতুৰ্থ কলাগুৰু সংগীত মহোৎসৱৰ আজি দ্বিতীয় দিন। মহোৎসৱৰ লগতে খাদ্য সম্ভাৰ বিপণীও সকলোকে আকৰ্ষণ কৰিছে। নানা তৰহৰ খাদ্য সম্ভাৰ লৈ এতিয়া সুদূৰ মাজুলীৰ পৰা আহিছে ব্যৱসায়ী। অধিক জনাব এই সন্দৰ্ভত আমাৰ সাংবাদিক গণেশৰ ডেকাই। হয়, দুদিনীয়া কাৰ্যসূচীয়ে কলাগুৰু সংগীত যি মহোৎসৱ ইয়াত টংলা উচ্চতৰ মাধ্যমিক খেলপথাৰত দুদিনীয়া কাৰ্যসূচী ইয়াত অনুষ্ঠিত হৈছে আৰু দেখা গৈছে যে এই কাৰ্যসূচীৰ লগত সংগতি ৰাখি বিভিন্ন খাদ্যৰ যি বিপণী, এই বিপণীসমূহ কিন্তু ইয়াতে গঢ় লৈ উঠিছে আৰু যথেষ্ট গ্ৰাহকৰ এটা ভিৰ হৈ থকা পৰিলক্ষিত। মই কেমেৰা সহযোগে ইয়াৰ কিছু পৰিৱেশ দেখুৱাবৰ কাৰণে অনুৰোধ জনাইছোঁ। সঁচাকৈ এটা সুন্দৰ পৰিৱেশ বুলি ক'ব লাগিব এই সংগীত মহোৎসৱলৈ। ৰাজ্যখনৰ বিভিন্ন প্ৰান্তৰ পৰা অহা যি দৰ্শকসকল আছে বা ইয়াৰ স্থানীয় ৰাইজ আছে, সকলো আহি ইয়াতে সুন্দৰভাৱে ইয়াত খাবৰ কাৰণে যি ইয়াত খাদ্য সম্ভাৰ, মই প্ৰথমে ইয়াতে যি পোৰা গাহৰিৰ পৰা ভিতৰ কৰি নিচিলা মাছ, এয়া পলু, আচলতে একদম খাদ্য সম্ভাৰৰ উভৈনদী বুলি ক'ব লাগিব টংলাৰ এই উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত যি সংগীত যি মহোৎসৱ, এই মহোৎসৱত আচলতে সঁচাকৈ ক'ব লাগিব সুন্দৰ সুন্দৰকৈ ইয়াত সজাই থোৱা আছে। মই ইয়াত একাংশ গ্ৰাহক আছে, গ্ৰাহকসকলৰ পৰা মই কিছু জানিব কাৰণে চেষ্টা কৰিম। দাদা, আপোনালোকে কি খালে? মই এইমাত্ৰ মাজুলীৰ আপং আৰু পুৰা মানে গাহৰি নহয়, মুৰ্গী মাংস। মই যে বাহুন মানুহ গাহৰি নাখাওঁ, মুৰ্গীৰ মাংস খালোঁ, বৰ সোৱাদ পালোঁ। আপংটো খাই চাইমদে আপং বুলি কৈছে, চাইমদটো খালোঁ। আগতে খাই পাইছিল নাই? আগতে খাই পাইছিলোঁ, কিন্তু আগতকৈ বেছি সোৱাদ পাইছোঁ মাজুলীৰটো। মই এইটো ধেমাজিটো খাইছিলোঁ। আজি মানে ওচৰতে পাই আপুনি আৰু ল'লে? আৰু ওচৰতে পাই অলপ ল'লোঁ, এনেই মানে তেওঁলোকৰ সন্মানাৰ্থে লৈছোঁ আচলতে। মই এইটো বস্তু মানে সেৱন নকৰি পাই। আপুনি কি খালে? জাষ্ট আমি আহিছোঁ, তাৰমানে খোৱা নাই। অঁ, সঁচাকৈ মই কিছু আগৰ পৰিৱেশ কেমেৰা সহযোগে দেখুৱাবৰ কাৰণে অনুৰোধ জনাইছোঁ। হয়, গণেশৰ ডেকা, ধন্যবাদ জ্ঞাপন কৰিছোঁ।